Hey guys, the Rhino Beat. কি হৈছে অসমত আজি? কিয় হ'ব ধৰিছে এনেকুৱা? কোন ইয়াৰ বাবে জগৰীয়া? আমিয়ে নে? এটা এটা দালালি Rhino Beat. Make some noise. Kati hip hop. জাতি সৰুতে চলে ৰাজনীতি অশান্তি নাই শান্তি চাৰিওফালে দুৰ্নীতি চৰকাৰকে দুখী পিন্ধে তই মন্ত্ৰীকে দুখী পিন্ধে অসমৰ মানুহৰে নিৰৱতাকে দুখী দি সেইকাৰণে জাতিটো জ্বলিছে জ্বলিছে অসম আজি নিজৰ মাটিতে ভগনীয়া হবি সোমালে বাংলাদেশী তোৰ মাটি মোৰ জাতি কৰিলে নৰখিব অসমীয়া জাতি তোৰ জাতি মোৰ জাতি নৰখ আমি মোৰ পাতি কেনেকৈ নুকবি নিজকে অসমীয়া বুলি অসমীয়া বুলি সময় থাকোঁতে কিবা এটা কৰ আপুনি মানুহক নকৰিবি পৰ বিদেশী খেদ নহলে নিজেই আত্মহত্যা Bye.